আমি ভাল পোৱা মানুহবোৰ এই পৃথিৱীত থাকক বা নাথাকক আমি আমাৰ জীৱন চলাই লৈ যাবই লাগিব এই স্মৃতিবোৰ লৈ আগবাঢ়ি যাব লাগিব ওলা বাহিৰ হ তই ইয়াৰ পৰা বাহিৰ হ মই আকৌ কেলে বাহিৰ মই কি কলুম মোক প্ৰশ্ন কৰা মোক উচ্চ স্বৰত কথা কোৱা মানে তৰ্ক কৰা কাৰণ মই তোমাৰ পৰাধীন নহয় তুমিহে মোৰ পৰাধীন হৈ জীয়াই আছা তাকো মোৰ ঘৰত বৰষুণ আজিৰ খণ্ডটো উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।